বিশ্বাসে মিলয় হৰি। আপুনি যদি মনত বিশ্বাস লৈ ভক্তিভাৱেৰে শিলটোকো পূজা কৰে, তেতিয়াহ'লে তাতো ভগৱান থাকে। গুড মৰ্ণিং সকলোকে। এতিয়া ৰাতিপুৱা 5টা বাজিছে আৰু আজি হৈছে নৱমী। নৱমীৰ দিনাখনেই কুমাৰী পূজা কৰা হয়। মই যিহেতু নৱৰাত্ৰিত ব্ৰতত আছোঁ, সেয়েহে আজি সৰুকৈ ঘৰতেই মই কুমাৰী পূজা পাতিছোঁ। আৰু কেনেকৈনো মই কুমাৰী পূজা পালন কৰিছোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। ৰাতিপুৱা সোনকালে উঠি ঘৰৰ সকলোখিনি কাম কৰি গা পা ধুই চাকি বন্তি লগাই মই প্ৰথমতে প্ৰসাদৰ যোগাৰ কৰিলোঁ। আৰু প্ৰসাদৰ কাৰণে বুটমগু তিয়াই থৈছিলোঁ, সেইখিনি যোগাৰ কৰিলোঁ। লগতে পুৰি, পায়স আৰু বুটৰ তৰকাৰী বনাইছিলোঁ। বহুতেই ঘৰত কলচ স্থাপনা কৰে, মূৰ্তি আনে, কিন্তু মই তেনেকুৱা কৰা নাই। কাৰণ ইয়াত অকণমান ভুল হ'লেই দুখ লাগে বুলি কয় আৰু বহুত নীতি নিয়ম মানি চলিব লাগে যদি কলচ স্থাপনা কৰা হয়, মূৰ্তি অনা হয়। গতিকে মই মনতেই ভাবি লৈ তেওঁক পূজা অৰ্চনা কৰিছিলোঁ। এষাৰ কথা আছে নহয় যে বিশ্বাসে মিলয় হৰি। আপুনি যদি মনত বিশ্বাস ৰাখি শিলটোকো পূজা কৰে, তাতো ভগৱান থাকে, নহয়নে বাৰু? কুমাৰী পূজা পাতিলে লঘোণে থাকিব লাগে বুলি কয়। নৱৰাত্ৰিত 9 দিন ব্ৰতত থাকিব লাগে। মই 9 দিন ব্ৰতত আছিলোঁ। দিনত ফল মূল খাইছিলোঁ আৰু ৰাতি হ'লে মই সিজোৱা খাইছিলোঁ, পিঁয়াজ নহৰু একেবাৰে খোৱা নাই। ৰাতিপুৱা আৰু গধূলি মই ধূপ ধূনা লগাই পূজা কৰিছিলোঁ। দুৰ্গাদেৱীৰ এখন আৰতিৰ কিতাপ আছিলে, সেইখন মই পাঠ কৰিছিলোঁ সন্ধিয়া সময়ত। আৰু আজি হৈছে শেষৰটো দিন, আজি কুমাৰী পূজা। কুমাৰী পূজাৰ দিনাখন 9জনী কুমাৰী ছোৱালী মাতি আনি তেওঁলোকক ভালদৰে পূজা কৰিব লাগে আৰু মাতাৰাণীৰ নিচিনাকৈ তেওঁলোকক সজাব লাগে বুলি কয়। আৰু 9জনী ছোৱালীৰ লগত এজন কিন্তু ল'ৰাও হ'ব লাগে। গতিকে মই ল'ৰা এজনকো মাতিছিলোঁ। মই এইটো কথা গম পোৱা নাছিলোঁ। প্ৰথমবাৰ মই যেতিয়া কৰিছিলোঁ তেতিয়া 9জনী ছোৱালীকেই মই মাতিছিলোঁ। ল'ৰা এজনো যে বহুৱাব লাগে মই সেইটো গম পোৱা নাছিলোঁ। পিছতহে গম পালোঁ যে ল'ৰা এজনো বহুৱাব লাগে বুলি। ওচৰতে সৰু ল'ৰা এটা আছিলে, তাকো মাতি দিলোঁ। সকলোৰে ভৰি ধুৱাই মচি দিলোঁ। তাৰপাছত কপালত ফুট দি মই মূৰত ৰঙা কাপোৰ মাৰি দিলোঁ আৰু ভৰিত এনেধৰণেৰে আলতা লগাই দিছোঁ। আজি প্ৰথম মোৰ ঘৰলৈ আহিছে, সেইকাৰণে মনটো বেছি ভাল লাগি আছে। ইয়াৰ পাছত আৰু তেওঁলোকে 4-5 ঘৰ মানুহৰ তাত যাব, কাৰণ বহুতেই পাতে, নৱৰাত্ৰি পালন কৰে আৰু ছোৱালী বিচাৰি নাপায়েই। মই তথাপিতো 9জনী যেনে তেনে গোটালোঁ। আৰু এইখিনি হোৱাৰ পাছত মই এতিয়া তেওঁলোকক প্ৰসাদ খাবলৈ দিম। প্ৰথমতে মই ভগৱানক দি ল'ম আমাৰ যিখিনি আমাৰ অসমীয়া নিয়মৰ বুট মগু, সেইখিনি মই যোগাৰ হয় প্ৰত্যেকবাৰেই কৰোঁ। এতিয়া প্ৰথমতে বুট নাৰিকলখিনি মই দি ল'লোঁ। আজি মগু দিয়া নাছিলোঁ, বুট নাৰিকল, আদা আৰু চাউল এনেকৈ দিছিলোঁ। তাৰপাছত বাকী যি যি বনাইছিলোঁ সেয়া অলপ অলপ দিলোঁ, দি লৈ তেওঁলোকক মই খাবলৈ দিলোঁ। নৱৰাত্ৰিৰ সময়ত ভক্তসকলে 9 দিন ব্ৰতত থকাৰ পাছত 9 দিনৰ দিনাখন কুমাৰী পূজা কৰি তেওঁলোকৰ ব্ৰত শেষ কৰে আৰু তাৰ পিছৰ পৰা তেওঁলোকে খাব পাৰে। পিঁয়াজ নহৰু মাছ মাংস যি খাই খাব পাৰে। আৰু কথিত আছে যে কুমাৰী পূজা কৰিলেহে ভক্তসকলৰ মনোবাঞ্ছা পূৰণ হয়, নহ'লে তেওঁলোকে ব্ৰতত থকাৰ কোনো অৰ্থ নাই বুলি কয়। যাবৰ সময়ত তেওঁলোকক দিবৰ কাৰণে মই গিফ্ট আনিছিলোঁ, প্ৰত্যেকৰ কাৰণে একোটাকৈ গিফ্ট আনিছিলোঁ আৰু লগত পইচা এটা দি মই তেওঁলোকৰ ভৰি ধৰি সেৱা কৰিলোঁ। তেওঁলোকেও খুব ধুনীয়াকৈ আশীৰ্বাদ দিলে। এনেকৈ কৰিব পাৰিলে মনোবাঞ্ছা পূৰণ হয় বুলি কয় আৰু মই ইয়াৰ ফল পাইছোঁ। এয়া হৈছে মনৰ বিশ্বাস। আমি যদি সৎ মনেৰে ভাল কাম কৰি যাওঁ তেতিয়াহ'লে তাৰ ফল আমি এদিন নিশ্চয় পাম। মই আগতে এবাৰ কৰিছিলোঁ, কৰি লৈ ইয়াৰ ফল পাইছিলোঁ, সেইটো কাৰণে মোৰ বিশ্বাসটো থাকি গ'ল। সেয়েহে মই আকৌ কৰিবলৈ মন গৈছিলে। গতিকে মই এনেদৰেই আজি কুমাৰী পূজা ভাগ পাতিলোঁ আৰু ইয়াত যদি কিবা ভুল ভ্ৰান্তি হৈছে তেতিয়াহ'লে আপোনালোকেই মোক শিকাই দিব বুলি আশা কৰিলোঁ। আৰু তেওঁলোকক বিদায় দিয়াৰ পাছত মোৰ মনটো বহুত বেছি ভাল লাগিলে। শেষত ৰুমটো অকণমান চাফা কৰি দিলোঁ আৰু আজিলৈ এয়াই আছিলে। তেতিয়াহ'লে বাই, পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।